দুগৰাকী মানুহ আমি সুধি যাম, আপোনাক কৈ যাব, ক'ব আমাৰ স্কুল চিস্কুল ল'ৰা ছোৱালী পঠাবৰ কাৰণে অসুবিধা হয়, মানুহৰ বেমাৰ এটা পৰিলে আমাৰ মেডিকেললৈ লৈ যাবলৈ আমাৰ অসুবিধা হয়, দাঙি নিবলগীয়া হয়, গাড়ী ঘোঁৰা ইয়ালৈ নোসোমায়, বাৰিষা পূৰা বোকা হৈ যায়, গাড়ী নোসোমায়, তেওঁলোকে ৰাস্তাটো আজিলৈকে বনাই দিয়া নাই। কিমান আমাৰ এই ৰাস্তা পদূলিৰ কাৰণে আমি অনুৰোধ কৰিছোঁ আপোনালোকক যে আমাক ৰাস্তাটো লাগে, আমাৰ ল'ৰা ছোৱালী স্কুল চিস্কুল যাবলৈ দিগদাৰ হয়, পেচেণ্ট এটা ওলালে আমি আধা কিলোমান মিটাৰ দাঙি লৈ যাব লাগে, গাড়ী নোসোমায়, এম্বুলেঞ্চ নোসোমায়, সেইটো কাৰণে আমাক ৰাস্তাটোৰ কাৰণে বহুত অনুৰোধ কৰিলোঁ। আগে আমি ভোটৰ সময়ত ঢেৰ মানুহ আহে আমাৰ ওচৰলৈ, হয় ৰাস্তাটো বনাই দিম, ভোটটো হৈ যোৱাৰ পাছত তহঁতক চাম, মই বনাম ৰাস্তাটো, ইটা পেলাই দিম, বালি পেলাই দিম, শিলগুটি দি দিম বুলি কয়, এতিয়া একোৱে দিয়া নাই আমাৰ ৰাস্তাটোত, ভোট দিয়া পাছত একো ভোট দিয়া পাছত আমাক পাহৰি যায়। এনেই ইয়াত কোনোবা বিষয় আহিছে নে পঞ্চায়তৰ? পঞ্চায়তৰ যেতিয়া ভোটৰ সময়তে ঢেৰ আহে, এতিয়া নাহে, এতিয়া বোকা পানীত আমি কেনেকৈ মেখেলা দাঙি গৈছোঁ আমাক চাবলৈ নাহে। কিমান মানুহ আছে গাঁওখনত? 150 মানুহ আছে গাঁওখনত, স্কুলৰ ল'ৰা ছোৱালী আছে, স্কুলৰ ল'ৰা ছোৱালী আছে, স্কুলৰ ল'ৰা ছোৱালী যাব নোৱাৰে বোকা পানীত, কি ক'ব এতিয়া কেনেকৈ যায়? কৰ্তৃপক্ষ কি কি জনাব, আপুনি কি আহ্বান জনাব? কি আহ্বান জনাব মানে আমাক ৰাস্তাটো লাগে, ৰাস্তাটো বনাই দিব, ৰাস্তাটো বনাই দিব লাগে আমাক, আমি আৰু অন্য একো নাই বিচৰা, আমাক ৰাস্তাটো আগতে ভাল কৰি দিব লাগে, ল'ৰা ছোৱালীৰ কাৰণে অসুবিধা হৈছে, পেচেণ্টৰ কাৰণে অসুবিধা হৈছে। মই ৰাস্তাটোৰ বিষয়ে আপোনালোকক খুব বেয়া দেখিছোঁ। ৰাস্তাটোৰ বিষয়ে মানে এনেকুৱা হ'ল, এতিয়া ৰাস্তাটোৰ বিষয়ে ক'বলগীয়া বহুতেই আছে, আমি এতিয়া মানে বহুত দুৰ্যোগ মানে হেৰি কৰি মানে সহি আহি আছোঁ। আমি এতিয়া কথা হ'ল কি, চৰকাৰক মানে ধৰক চৰকাৰৰ যিবিলাক কৰ্তৃপক্ষ আছে তেওঁলোকক আমি অৱগত কৰোৱা হৈছিলে যে আজি বহু বছৰ আগৰ পৰা কৰি থকা হৈছে, তথাস্বত্বেও তেওঁলোকৰ মানে কোনো গা লৰা নাই। আজি তাৰিখতো আপোনালোকে নিজেই দেখিছে যে ৰাস্তাটো কি মানে দুৰ্যোগ অৱস্থা, স্কুল মানে কলেজ যোৱা ছাত্ৰ ছাত্ৰীৰ কাৰণে কেনেকৈ মানে দুখৰ দিন পাৰ হৈ গৈছে, আৰু চৰকাৰে মানে কি আমি জনাই আছোঁ, তেওঁলোকে বুজিবলৈ চেষ্টা কৰা নাই। আজিৰ তাৰিখত মানে যদি কাৰোবাৰ ঘৰত কিবা এটা বেমাৰ আজাৰ হয় তেতিয়াহ'লে মানে কি হ'ল, আধা কিলোমিটাৰ ৰাস্তা আমি গাড়ী লৈ নিবলগীয়া হয়, কান্ধেৰে কঢ়িয়াই নিবলগীয়া হয়, আৰু তাৰ দ্বিতীয়তে আমাৰ গাঁওখন তেনেই কম মানুহৰ গাঁও নহয়, মানে আমাৰ ইয়াত প্ৰায় 150-200 মানুহৰ ঘৰ আছে। তো মানে কি হ'ল, এই পথছোৱা মানে আমাৰ এছুৱা পৰে মানে মেকিপুৰ পঞ্চায়তৰ আণ্ডাৰত, আৰু এছুৱা পৰে মানে বৰফুকন গাঁও পঞ্চায়তৰ আণ্ডাৰত। এতিয়া মানে এই ৰাস্তাটো গৈ পেলাই আমাৰ এই দুৱৰা গাঁৱত লাগিছেগৈ, এই পথছোৱা একদম মানে আপোনাৰ এই গেলেকী হেৰিত লাগিছেগৈ গৈ পেলাই ফুকনালী পথত। তো এই গোটেই পথছোৱাই বেয়া, আমি বহুত দুৰ্যোগ মানে উপভোগ হেৰি কৰি আহিছোঁ। তাৰ দ্বিতীয়তে আপোনালোকৰ চতুৰ্থ স্তম্ভৰ যোগেদি আমি চৰকাৰক পুনৰবাৰ মানে জনাওঁ যে আমাৰ ধুবা বিলৰ এই পথছোৱা তেওঁলোকে অকণমান নিৰ্মাণ কৰি দিব লাগে, যাতে আমাৰ এই জমৰ যন্ত্ৰণা মানে ভোগ কৰিবলগীয়া নহয়। আপোনালোকে পঞ্চায়তত অভিযোগ দিছিলে নেকি? পঞ্চায়তত মানে অভিযোগ দিয়া হৈ আছে, পঞ্চায়তে জনাইছিলে যে যোৱা বৰ্ষতে জনাইছিলে যে এখন আমাৰ আঁচনি ধৰি দিয়া আছে ফেভাৰ ব্লক বুলি। কিন্তু এটা কথা হ'ল, ফেভাৰ ব্লক যেতিয়া তেওঁলোকে কৈছিলে খৰালিৰ দিনতে আমাক কোৱা হৈছিলে, কিন্তু খৰালিৰ দিন পাৰ হৈ এতিয়া বাৰিষা দিন, তেওঁলোকৰ আঁচনি প্ৰত্যেকটো আঁচনিয়ে বাৰিষা দিনতে ফলপ্ৰসূ হয় বুলিহে আমি ভাবোঁ। যেতিয়া বাৰিষা গুচি যাব আকৌ খৰালি আহিব, আকৌ আঁচনি বন্ধ, আকৌ মানে যেতিয়া খৰালি আহিব তেওঁলোকে আঁচনি ধৰিছে বুলি ক'ব। আপোনালোকে ৰাস্তাটো গাড়ী ঘোঁৰা নোসোমায় নেকি? গাড়ী ঘোঁৰা নোসোমায়, গাড়ী ঘোঁৰা নোসোমায় মানে আৰু দেখিছেই আপোনালোকে গাড়ী ঘোঁৰা কেনেকৈ সোমাব, এই বোকাত মানে গাড়ী লাগি ধৰিব। পঞ্চায়তৰ কোনোবা জনপ্ৰতিনিধি? পঞ্চায়তৰ জনপ্ৰতিনিধি আছে, জনপ্ৰতিনিধিটো আমাৰ এতিয়া আজিলৈকে আমি ইলেকশ্যনৰ আগেয়ে দেখিছিলোঁ জনপ্ৰতিনিধিক আমাৰ ইয়াত বিচৰণ কৰা, কিন্তু যেতিয়া ইলেকশ্যন হৈ গ'ল, তেওঁ যেতিয়া আসন পালে তেতিয়ালৈকে আমাৰ ইয়াত মানে তেওঁলোকৰ পদাৰ্পণ দেখা নাই। গতিকেলৈ এই জনপ্ৰতিনিধি মানে আৰু কি ক'ব,
তেওঁৰ দুখৰ বিষয় নাই, আমাৰ দুখৰ দুৰ্ভাগ্য নাজানো। যিজন জনপ্ৰতিনিধিকে আমি ইয়াত হেৰি কৰিলোঁ, জয়যুক্ত কৰালোঁ, তেওঁ আজি তাৰিখলৈকে আমি দেখি পোৱা নাই। ৰাস্তাটো ক'ৰ পৰা ক'লৈ এইটো সংযুক্ত হৈ আছে? আপোনাৰ এইটো হেৰি এই সুদুপৰা বৰবাম গাঁৱৰ পৰা এইটো আমাৰ সুদুপৰা এই দুৱৰা গাঁৱলৈকে। আপোনালোকৰ ৰাস্তাটোৰ নাম কি গাঁওখনৰ? এই গাঁওখনৰ নাম সুদুপৰা ধুবাবিল গাঁও।